হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই আপোনালৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চ' গাইছ, মোৰ আজিৰ ব্লগটো হৈছে মই আজি যাওঁ ৱেডিং পাৰ্টি মোৰ ষ্টাফৰ লগত। একচুৱেলি মই ষ্টাফৰ লগতে গৈ আছোঁ, চবেই একেলগে বৈশিষ্ট্য চাৰিআলি, আমি তালৈকে যাম। আমি উবেৰত যাম, উবেৰ বুক কৰি আছোঁ, এতিয়া আহি পোৱা নাই। চ' মই ভিডিঅ' সেয়া ৰেডি হ'লোঁ। মই এতিয়া ৰুমৰ পৰা ওলাই যাম, মই দেখাম মোৰ ফ্ৰেণ্ডকেইজনী আপোনালোকক। তো ৰেডি হ'লোঁ, এতিয়া ৰুমৰ পৰা ওলাই যাম। এয়া দেখ, ইয়ে হে মেৰা এক ফ্ৰেণ্ড অৰুণাচলী হে, ইয়াৰ দেখ, হাই বলো, ইয়ে হে সবিতা, ও বি আছে ৰেডি কৰি লিয়া হে। এয়া হৈছে মোৰ ৰুমমেট, এয়া চাওক কাৰ্পুন, তাইৰ নাম চবকে চিনাকি কৰাই দিছোঁ। হাই, এতিয়া আমি যাওঁ ৰুমৰ পৰা ওলাই যাম, আমাৰ উবেৰ আহি পালে। চ' এতিয়া আমি উবেৰত গৈ আছোঁ, আৰু আমি ইয়াৰ পৰা গণেশগুৰিৰ পৰা ওলাইছোঁ। তো বেছি টাইম নালাগে, কিমান টাইম লাগিব তালৈকে পাওঁতে? 15 মিনিটমান লাগিব। তো সেনেকৈ গৈ আছোঁ, এয়া চাওঁ ছবিতাহঁতে, এইবিলাক চাওঁ, দেখাই দিয়া বিয়া, সদায় বিয়াই খাই থকা নি। চ' এনেকৈ গৈ আছোঁ আমি, কিবা নেকি বিয়াত গৈ নাচিব লাগিব, তাৰ এনজয় কৰিব। লাষ্ট বিয়া ন আজি, বছৰৰ লাষ্ট বিয়া, আৰু নাই আৰু ন, আৰু নাই, এইটো বছৰ নাই, লাষ্ট বিয়া যাব আৰু 2022। এয়া চাওঁ ইয়াত আহি পালো, ইয়াৰ পৰা আমি ৰাইট চাইডে যাব লাগিব ন, ৰাইট চাইডে যাম। অলপ কম বাৰু আজি, ছেকেণ্ড ডে বাৰু, অলপ কমেই দেখিছো।
ইয়াৰ আহি পালো এয়া থ্যাংক ইউ আইছো মানে লাগিছে যে এখানে আইছো বুলি ৰৈ ভাই এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ আহি পালো ইয়াতে এয়া চাওক এয়া ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে চাওক আপোনালোকে ত' নিভাৱাই দিবলৈ চাই এবাৰ এয়া ত' এতিয়া ভিতৰলৈ সোমাই যাম আমি এয়া এতিয়া আমি ভিতৰলৈ সোমাই আহিছোঁ হাই বল আও জলি আও আবি বল হাই ইচ্ছাতে আছে দয়া কইন ন তো ইফালে আছে দৰা কইনা ইয়া ইয়ালৈকে আমি আহিছোঁ এতিয়া দেখো তাতে ফটো চটো মাৰি আছে কইনাৰ লগত আমিও অলপ পাছত ফটো মাৰিম তাতে এয়া এনেকৈ হৈ আছে ইয়াৰ বিয়াৰ পৰিৱেশ চাওক আপোনালোকে এয়া এয়া কইনাজনী দেখালোঁ এই কইনা দৰা কত সেইটোৱে নি দৰা সিফালে আছে ইয়া সিফালে আছে কইনা এয়া চাওক এতিয়া আমি এনেকৈ বহি আছোঁ বাকী ষ্টাফবোৰ আহি পোৱা নাই চ' আহি পালে মানে আমি কইনাৰ ওচৰত গৈ পিনে ফটো চটো মাৰি আছোঁ খাবলৈ সোমাইছে ইয়াতে খাই লওঁ প্লেট লৈ লওঁ প্লেট খাই লওঁ এয়া আমি চিকেন মাছ খালে চোৱা এতিয়া আমি ভাত খাই মেলি অলপ ইয়াতে বহি লওঁ বহাৰ পাছত আকৌ আমি ফটো চটো মাৰি পিনি আমি ৰিটাৰ্ণ ৰুমলৈকে যামগৈ এয়া বহুত মানুহ আহিছে চাওঁ সেইফালে এয়া দৰা কইনা আমি ৰিটাৰ্ণ ঘৰত যামগৈ ভাত চাত খালোঁ আমি ওলাই গৈ আছোঁগৈ ইহঁতৰ গলি দি এয়া আমাৰ ইহঁতৰ গলিটো এইটো হৈছে আমাৰ গাড়ী আহি আছে উবেৰ বুক কৰিছোঁ আমি তো অলপ ওলাই যাওঁ আমি চ' এতিয়া আমি বিয়া খাই মেলি ৰিটাৰ্ণ ৰুমলৈকে গৈ আছোঁগৈ এয়া তাই শুয়ে গ'ল এয়া না কেসা লগা শাদী মে বহুত বঢ়িয়া লগা কেতনা খায়া তুম এক প্লেট খায়া ক্যা মে তো বহুত জাদা খা লিয়া সবিতাই ডিউটির কারণে টেনশনত একদম কথাই কোৱা নাই একো নাই আজি কারণে অল্প দেরিকে যাব আর কি বনাইছে
গাইজ এতিয়া আমি রিটার্ন রুমত আহি পালোগে তো এয়াই আছিল আজির ভিডিও যদি আপনার ভাল লাগিল দেন লাইক করব শেয়ার করব আর সাবস্ক্রাইব করব একদম নাপাহরিব দেন আকো লগ পাম নেক্সট ভিডিওত বাই বাই গাইজ।